ভাল লগাবোৰ এনেকুৱাই ৰৈ নগ'লেও দি যায় অযুত ভাল লগা আৰু ভাল পোৱাৰ হেঁপাহ আচলতে ভাল পোৱাবোৰ নিজে নিজে নহয় আমি হ'বলৈ দিওঁ চিগাৰেট এটা জ্বলাই দোকানখনৰ সন্মুখত ৰৈ থাকোঁতেই সন্মুখৰ চানাৱালাজনৰ ওচৰলৈ চকু গ'ল এজনী বৰ ধুনীয়া ছোৱালী নীলা দুপাট্টা দীঘল চুলি ওঠত এটা বেকা হাঁহি দুচকুত নাই ৰঙীনতাৰ প্ৰলেপ একেবাৰে সৰল দীঘল চুলিকোচাত বহুকেইটা ঢৈ নাচি উঠিছে আপোন মনে ইমান ধুনীয়া তাই আৰু তাইৰ ওঠৰ ওচৰৰ তিলটোৱেচোন মোক এইবাৰ একেবাৰে ঘাইল কৰি পেলালে চিগাৰেটটো পেলাই ভৰিৰে মোহাৰি তাইফালে যাবলৈ ল'লোঁ কিন্তু হঠাৎ নামি আহিলে এজাক আবতৰীয়া বৰষুণ ছাতিটো মেলি চুলিকোচা উৰুৱাই তাই গুচি গ'ল সেই বেকা হাঁহিটোলৈ আৰু মোৰ দুচকুত দি গ'ল তাইৰ দীঘল চুলিকোচাৰ হাজাৰটা ঢৌ আৰু ক'লা তিলটোৰ নামৰ হাজাৰটা বেনামী কবিতা তাইৰ নামটো বাৰু কি সাগৰিকা নয়নিকা নে জনাই নহ'ল নহয় সেইদিনা তাইৰ নামটো জনা নহ'ল তাৰ পাছত কেতিয়াও তাইক দেখাও নাই অৱশ্যে নামটো নাজানিলেও অভিযোগ নাই তাইৰ বৰ্তমান ঠিকনা মোৰ বেনামী প্ৰেমিকা তাইৰ কথা মনত পৰিলেই গুণগুণাওঁ তোমাৰ বগা দুগালত এটি ধুনীয়া কৈটিক